গুলি চালনার ঘটনা সংঘটিত হয়েছে বন বিভাগের গুলি আহত হয়েছে এজন লোক আহত লোকজনের নাম হয়েছে বেনামিন বসুমতারী একাংশ লোকে আক্রমণ করেছিল বন বিভাগের লোকক পরিস্থিতি নিয়ন্ত্রণের বাবে বন বিভাগে গুলি চালনা করবলে বাধ্য হয় ভারত ভুটান সীমান্তর খুংগ্রিংত এই ঘটনা সংঘটিত হয়েছে আহত লোকজনক কাজলগাঁও চিকিৎসালয়ত ভর্তি করা হয়েছে পুনের কোথাও চিরাঙর ভারত ভুটান সীমান্তত গুলি চালনার ঘটনা সংঘটিত হয়েছে বন বিভাগের গুলিত আহত হয়েছে এজন লোক আহত লোকজনের নাম হয়েছে বেনামিন বসুমতারী একাংশ লোকে আক্রমণ করেছিল বন বিভাগের লোকক পরিস্থিতি নিয়ন্ত্রণের বাবে বন বিভাগে গুলি চালনা করবলে বাধ্য হয়েছিল ভারত ভুটান সীমান্তর খুংগ্রিংত এই ঘটনা সংঘটিত হয়েছে ইতিমধ্যে আহত লোকজনক কাজলগাঁও চিকিৎসালয়ত ভর্তি করা হয়েছে চিরাঙৰ ভাৰত ভূটান সীমান্তত এই গুলীচালনাৰ ঘটনা সংঘটিত হৈছে সংযুক্ত হৈছো বঙাইগাঁৱৰ সাংবাদিকা উপানন্দ শৰ্মাৰ সৈতে উপানন্দ প্ৰথমতে ঘটনা সন্দৰ্ভত সবিশেষ জানিব বিচাৰিম আৰু অলপ জানিব বিচাৰিম কাৰণ ইতিমধ্যে আমি এই সন্দৰ্ভত জনাইছো আৰু পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে যেতিয়া গুলীচালনা কৰিবলগীয়া হল সেই সন্দৰ্ভত আমি জানিব বিচাৰিম আপোনাৰ পৰা হয় পাপৰি নিশাৰ ভাগত এই ঘটনা সংঘটিত হৈছিলে আৰু ঘটনাৰ স্থান আছিলে ভাৰত ভূটান সীমান্তৱৰ্তী খুংৰিং ভূৰ ব্লকত এই ঘটনা সংঘটিত হৈছে আৰু নিশা বনকৰ্মী আৰু চৰাং কাঠ ব্যৱসায়ীৰ মাজত এই মুখামুখি হোৱাৰ ফলত এই গুলীচালনা কৰিবলগীয়া হোৱা বুলি বন বিষয়া ব্ৰহ্মানন্দ পাটিৰে ইতিমধ্যে জানিব দিছে তেওঁ কোৱা মতে নিশা ভাগত বন বিভাগৰ এক তহলদাৰী দলে সেই স্থানত উপস্থিত হৈছিল আৰু নিৰ্দিষ্ট খবৰ আছিল যে সেই স্থানেদি আচলতে চৰাং ব্যৱসায়ীসকলে তেওঁলোকৰ যাতায়াত কৰে বা তেওঁলোকৰ চৰাং গতিবিধি চলাই থাকে আৰু যাৰ পৰিপ্ৰেক্ষিতত বন কৰ্মীসকলে তাতে তৎপৰ হৈ আছিলে আৰু সেই সময়তে এটা দল তাৰে ওচৰৰে আচলতে গতিবিধি কৰি আছিলে গতিকে তেওঁলোকে বাধা দিয়াৰ চেষ্টা কৰিছিলে আৰু চৰাং কাঠ ব্যৱসায়ী সকলে বন বিভাগৰ দলক আচলতে আক্ৰমণ কৰিবলৈ উদ্যত হৈছিলে আৰু যাৰ ফলত সেই বন কৰ্মীসকলে শূন্যলৈ গুলী চালনা কৰিছিলে আৰু ইয়াৰ মাজতে বেনামিন বসুমতাৰী নামৰ এজন যুৱক গুলিবিদ্ধ হৈছে তেওঁ ভৰিত গুলি লাগিছে ইতিমধ্যে তেওঁক কাজলগাঁৱৰ জহলাও চাবলাও বসুমতাৰী অসামৰিক চিকিৎসালয়লৈ লৈ অহা হৈছে আৰু তেওঁৰ চিকিৎসা চলি আছে আৰু ইতিমধ্যে বন বিষয়াজনে জানিব দিছিলে যে তেওঁলোকে চৰাং যি কাঠ ব্যৱসায় আছে তাৰ বিৰুদ্ধে তৎপৰতা হৈছিলে আৰু শেহতীয়াভাৱে এই গতিবিধি আচলতে তেওঁলোকৰ চৰাং কাৰবাৰ বন্ধ কৰাৰ কাৰণে হয় আপোনাক ধন্যবাদ জনাম উপানন্দ শৰ্মা আৰু দেখিবলৈ পোৱা গৈছে প্ৰায়খিনি কথাৰ মিল আছে কাৰ্বি আংলঙৰ মুক্ৰকাণ্ডৰ সৈতে আৰু এনেধৰণে চোৰাং কাঠ সৰবৰাহকাৰী বা চোৰাংকৈ বা যি দুৰ্বৃত্ত বন বিভাগৰ সৈতে প্ৰায় এনেকুৱা ধৰণৰ মুখামুখি হয় বা প্ৰায় এনেকুৱা ধৰণৰ ঘটনা ঘটিবলৈ আৰম্ভ কৰিছে আৰু বিগত সময়ছোৱাত দেখিবলৈ পোৱা গৈছে আমি যদি মুক্ৰকাণ্ডৰ কথা কওঁ তেতিয়াহ'লে তাতো প্ৰায় এনেকুৱা ধৰণৰ ঘটনাই ঘটিছিল এই চোৰাং কাঠ যিসকল চোৰাং বেপাৰী আছিল বা চোৰাংকৈ কাঠ সৰবৰাহ কৰিছিল সকলৰ লগতে আচলতে বন বিভাগৰ দল বা আৰক্ষীৰ প্ৰায়ে মুখামুখি হয় আৰু যাৰ ফলত এনেকুৱা ধৰণৰ কিছু পৰিস্থিতিৰ উদ্ভৱ হয় আৰু তাৰপিছতে আমি ইতিমধ্যে কৈছোৱে যে এই একাংশ লোকে যিহেতু বন বিভাগৰ লোকক আক্ৰমণ কৰিব বিচাৰিছিল যাৰ পৰিপ্ৰেক্ষিতত বন বিভাগৰ লোকে গুলীচালনা কৰিবলৈ বাধ্য হয় ভাৰত ভূটান সীমান্তত এই ঘটনা সংঘটিত হৈছে আৰু যদি আমি বিগত সময়ছোৱালৈ চাওঁ তেতিয়াহ'লে সীমান্ত অঞ্চলতে সাধাৰণতে এই ঘটনাবোৰ সংঘটিত হ'বলৈ ধৰিছে রঙিয়ার খবর রঙিয়ার চৌরাকারাত বিধ্বংসী অগ্নিকাণ্ডর ঘটনা সংঘটিত হয়েছে।